টাইকাণ্ডোৰে বিশ্বজিনাৰ সপোন ৰচিছে গ্ৰামাঞ্চলৰ এডাল যুৱক যুৱতীয়ে। আৰু মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ দুৰ্ণয় নিকটৱৰ্তী মাটিয়াত, আৰু মাটিয়াত দেখিবলৈ পোৱা গৈছে এডাল কিশোৰ কিশোৰীয়ে টাইকাণ্ডোৰ প্ৰশিক্ষণ লৈছে। ছেল্ফ ডিফেন্সৰ লগতে টাইকাণ্ডোকে লগত লৈ আচলতে টাইকাণ্ডোৰ জৰিয়তে টাইকাণ্ডোৰ জৰিয়তে বিশ্বজিনাৰ সপোন ৰচিছে, এদিন হিমা দাস আৰু লাভলীনা হোৱাৰ সপোন ৰচিছে এইসকল যুৱক যুৱতী। আৰু মোৰ সতীৰ্থই এই দৃশ্যসমূহ আপোনালোকক দেখুৱাব। আৰু মাটিয়াৰ অতি গ্ৰাম্যাঞ্চল, এটা পিছপৰুৱা এটা অঞ্চল মাটিয়া, আৰু এই অঞ্চলতে এইসকল যুৱক যুৱতীয়ে প্ৰশিক্ষণ লৈছে। আৰু টাইকাণ্ডোৰ প্ৰশিক্ষণ ল'বৰ কাৰণে প্ৰতিটো আবেলিয়ে এনেধৰণে তেখেতসকলে ব্যস্ত হৈ পৰে। আৰু সৰুৰ পৰা ডাঙৰলৈকে প্ৰতিগৰাকী শিশুৰ পৰা আৰম্ভ কৰি কিশোৰ যুৱক যুৱতীলৈকে সকলোৱে এই প্ৰশিক্ষণ লোৱা আমি দেখিবলৈ পাইছোঁ। আৰু গ্ৰাম্যাঞ্চলত গ্ৰাম্য ক্ৰীড়াৰ ক্ষেত্ৰত আচলতে যথেষ্ট অৰিহণা যোগাইছে এই টাইকাণ্ডোৱে। আৰু টাইকাণ্ডোৰ প্ৰশিক্ষণ লৈয়ে বিশ্বজিনাৰ যি সপোন তেখেতসকলে ৰচিছে, আৰু এনেধৰণে এতিয়া টাইকাণ্ডোৰ প্ৰশিক্ষণত ব্ৰতী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই কৈছোঁ যে শিশুৰ পৰা কিশোৰ কিশোৰী যুৱক যুৱতীলৈকে সকলোৱে এনেধৰণে যি টাইকাণ্ডোৰ প্ৰশিক্ষণ লোৱা দেখিবলৈ পাইছে। আৰু কেইদিনমান পূৰ্বে হৈ যোৱা ৰাভা হাছং টাইকাণ্ডো চেম্পিয়নশ্বিপত ৰাভা হাছং ছাত্ৰসংঘ পৰিষদ এলেকাৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে এই দলটোৱে। আৰু এনেধৰণে লাহে লাহে অসমৰ বিভিন্ন প্ৰান্তত হ'ব লগা যি টাইকাণ্ডো প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিব তেখেতসকলে, আৰু নিজৰ যি প্ৰতিভা, সেই প্ৰতিভা বিকাশ কৰাৰ কাৰণে যৎপৰণাস্তি চেষ্টা তেখেতসকলে কৰিছে। গতিকে পোনে পোনে মই ভাষ্য সংগ্ৰহ কৰিব ল'বৰ কাৰণে মই চেষ্টা কৰিছোঁ পোনে পোনে মই ভাষ্য সংগ্ৰহ ল'বৰ কাৰণে তেখেতসকলৰ পৰা চেষ্টা কৰিছোঁ। কি ক'ব এডল যুৱক যুৱতী, যিসকল যুৱক যুৱতী আচলতে সপোন দেখিছে এদিনত হয়তো লাভলীনা বা হিমা দাসৰ নিচিনাকৈ তেখেতসকলে ওলাই যাব। আৰু গ্ৰামাঞ্চলত এনেধৰণে টাইকাণ্ডোৰ প্ৰশিক্ষণৰ দ্বাৰা এই যিসমূহ ল'ৰা ছোৱালী আছে কি ধৰণৰ উপকৃত হ'ব বুলি ভাবে? প্ৰথমতে মই আমাৰ মাটিয়া টাইকাণ্ডো পৰিচালনা সমিতিৰ সম্পাদক হিচাপে মই আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপোনালোকে আহি আমাৰ এই গ্ৰামাঞ্চলৰ এনেধৰণৰ যে ক্ৰীড়া, বিশেষকৈ টাইকাণ্ডো খেলা কেনেকৈ মানে ল'ৰা ছোৱালী ওলাই আহিছে সেইটো দেখুৱাইছে আপোনালোকক। তাৰবাবে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ। আচলতে আমি ভাবোঁ যে যিহেতু বৰ্তমান সমাজত যিটো বিশৃংখল, বিশেষকৈ নিচাজাতীয় দ্ৰব্য যিটো অবাধ প্ৰচলন হৈছে, এই ক্ষেত্ৰত মই ভাবোঁ টাইকাণ্ডো এনেকুৱা এটা খেলুৱৈ, এইবিলাকৰ সহায়ত ল'ৰা ছোৱালীয়ে এইবিলাকৰ পৰা বহু দূৰ দূৰত থাকিব। লগতে তেওঁলোকৰ জীৱনশৈলী, তেওঁলোকৰ যিটো সমাজৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতা, সেইটো বহুত বৃদ্ধি হ'ব। আৰু এই চেগতে মই আমাৰ মাটিয়া টাইকাণ্ডো ক্লাবে আমি আজিৰ পৰা 2 বছৰ আগতে আমি 10 জন বা 5 জন ষ্টুডেণ্টৰ পৰা আৰম্ভ কৰি আজি এনেকুৱা পৰ্যায় পাইছে, আমি সুখেৰে, আমি খুব গৰ্বৰে, আৰু আমি এইটো সুখেৰে ক'ব বিচাৰোঁ যে আজি যোৱা এই 7-8-9-10 তাৰিখে 7-8-9 তাৰিখে দৰংগিৰি বজাৰ প্ৰাংগণত যি ষষ্ঠ ৰাভা হাছং টাইকাণ্ডো কম্পিটিশ্যন হ'ল, তাত আমি 9টা সোণ, 9টা ৰূপ আৰু 16টা ব্ৰঞ্জ পদকেৰে আমি দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে আমি পৰিগণিত হৈছোঁ। ইয়াৰ লগতে আমি আৰু এটা সুখৰ কথা ক'ব বিচাৰোঁ যে যোৱা 22-23-24 তাৰিখে আমি শিৱসাগৰত সোণাৰী ইনড'ৰ ষ্টেডিয়ামত অল আছাম চেম্পিয়ন অফ চেম্পিয়ন ট্ৰফি টাইকাণ্ডো কম্পিটিশ্যনত আমাৰ পৰা 2 জন খেলুৱৈ ৰাষ্ট্ৰীয় পৰ্যায়লৈ মানে নিৰ্বাচিত হৈছে। এইটো আমাৰ কাৰণে বিৰাট ডাঙৰ এটা মানে সুখবৰ। আৰু এইখিনিয়ে আমাৰ মানে আমি বিচাৰোঁ যে আমাৰ যিখিনি অভিভাৱক অভিভাৱিকা আছে তেওঁলোকে ওলাই আহক আৰু নিজৰ ল'ৰা ছোৱালীবিলাকক টাইকাণ্ডো বা সেনেকুৱা ধৰণৰ যিকোনোৱে নহওক শাৰীৰিক পৰিশ্ৰম বা শাৰীৰিক এনেকুৱা শিক্ষামূলক দিয়াক আগবাঢ়ি আহক। এইখিনিয়ে ইতিমধ্যেতো আমাৰ সম্পাদক ডাঙৰে ক'লে, সাম্প্ৰতিক পৰিস্থিতিত আজি ল'ৰা ছোৱালী যিটো প্ৰজন্ম, এই প্ৰজন্মই যি অন্য দিশে ঢাল খাইছে, নিচাযুক্ত দ্ৰব্য দ্বিতীয়তে আমাৰ অনবৰতে কেৱল মোবাইল চোবাইলত ব্যস্ত থাকে, গতিকে এই মটিভেশ্যন কৰি আমি ইয়াত লৈ আহিছোঁ আমাৰ ঘনশ্যাম বেনাৰ্জী বুলি আমি প্ৰশিক্ষক আমি আমন্ত্ৰণ কৰি আনিছোঁ। তেখেতে 2020 চনৰ পৰা ইয়াতে প্ৰশিক্ষণ দি আছে আৰু এই ক্ষেত্ৰত ল'ৰা ছোৱালীৰ যিটো ডেভেলপমেণ্ট শাৰীৰিক চৰ্চাৰ লগতে যিটো শাৰীৰিক গঠন, মানসিক উৎকৰ্ষ ইয়াত সাধন হৈছে বুলি ধাৰণা হৈছে। বহুতৰ বডি শ্বেপ এণ্ড চাইজ চব চেঞ্জ হৈ গৈছে, গতিকে এইটো এটা ভাল আৰু এইটো ইজ পাৰ্ট অফ দ্য এডুকেশ্যন, গতিকে শিক্ষাৰ এটা অংগ। গতিকে এই ক্ষেত্ৰত আমি যিমান দূৰ পাৰোঁ আমি চেষ্টা কৰিম। আমাৰ ল'ৰা ছোৱালীখিনি ইতিমধ্যে এখেতে ক'লেই যে 34 মেডেল ইতিমধ্যে আমি পাইছোঁ, সোণৰ 9টা, ৰূপৰ 9টা আৰু 16টা আমি ব্ৰঞ্জৰ পদক লাভ কৰিছোঁ।
ধন্যবাদ জানাইছো। দেখিবলৈ পোৱা গৈছে আজিৰ সমাজত আচলতে যিসকল উশৃংখল আকাংক্ষ যুৱক যুৱতী দেখিবলৈ পোৱা গৈছে আৰু যিসকল যুৱক যুৱতী তাতে নিচাজাতীয় দ্ৰব্যকে ধৰি বিভিন্ন ধৰণৰ উশৃংখল কাৰ্যকলাপত প্ৰতি হয়। গতিকে এই মাটিয়া অঞ্চলৰ যুৱক যুৱতীসকল যাতে বিপথে পৰিচালিত হ'ব নোৱাৰে, লগতে শাৰীৰিক চৰ্চাটো চলাই যাব পাৰে, লগতে টাইকাণ্ডোৰ ক্ষেত্ৰত যিখন জগত আছে এই জগতখনত লাগে নাম সুনাম কঢ়িয়াই লৈ আনিব পাৰে, তাৰ কাৰণে এই অভিভাৱকসকলে আচলতে এই টাইকাণ্ডোৰ যি ব্যৱস্থা প্ৰশিক্ষণৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু তাক আচলতে অভিভাৱক বিভিন্নজন অভিভাৱকে আচলতে সহায় সহযোগিতা কৰা দেখিবলৈ পাইছে।